হ্যালো ফ্রেন্ডস, শঙ্কৰ ব্লগ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আহিছোঁ আপোনালোকক মানে যিহেতু এতিয়া পানীৰ চিটুৱেশ্যনটো খুবেই বেয়া হৈ গৈছে, গতিকে অলপমান ভাল হৈছে তথাপিও ফ্ৰেণ্ডছখিনিক অলপমান দেখাবলৈ আহিলোঁ। নিমাতী পৰিৱেশ, আমাৰ শান্তি আশ্ৰমৰ ওচৰত থকা শান্তি আশ্ৰমৰ পৰিৱেশ, গতিকে সকলোখিনি আপোনালোকক দেখাম, গতিকে চাই থাকক। ফ্ৰেণ্ডছ, শান্তি আশ্ৰমৰ কাষত কিমান পানী হৈ গৈছে চাওক, মানে এনেকৈ যদি বৰষুণ নেৰে অলপ কণ্ডিশ্যন ডাউন হৈ যাব, তথাপিও সকলো ঠিক হৈ যাওক, ভগৱান সব ঠিক কৰি দিয়া, বৰষুণটো মানে যাতে কমাই দিয়া আৰু পানীৰ চিটুৱেশ্যনটো যাতে ভাল হৈ যায়। এয়া ফ্ৰেণ্ড অলপ সময় পাছতে নিমাতী পামহি, আৰু নিমাতী পালো দিয়ে আপোনালোকক পৰিৱেশটো অলপ দেখাই দিম। এনেকৈ এনেকৈ চব পানীয়ে যাতে দিগদাৰ নকৰে তাৰ কাৰণে এনেকৈ বস্তাত বালি ভৰাই দিছে। যে সোঁতৰ শব্দ দেখিছে ফ্ৰেণ্ডছ, পানী বাঢ়ি আছে কৃষ্ণ ভালত, চব আকৌ আগৰ ধুনীয়া ধুনীয়াকৈ আগৰ পৰিৱেশ হৈ যাওক। সাহায্য চলি আছে ফ্ৰেণ্ডছ, আগতকৈ এতিয়া অলপ ভাল হৈছে কণ্ডিশ্যনটো, গতিকে ভগৱানে সকলোখিনি ঠিক কৰক আৰু বৰষুণটো ৰখি দিয়ক। যথেষ্ট বৰষুণ হৈছে আৰু মানুহৰ বহুত দিগদাৰ হৈ গৈছে, গতিকে অলপমান বৰষুণটো ৰখ, আকৌ আগৰ দৰে পৰিৱেশটো বনি যাওক, পৰিৱেশ বনক। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, গতিকে চাই কেনেকুৱা পালে জনাব আৰু ফ্ৰেণ্ডছখিনিক শ্বেয়াৰ কৰিব, আৰু এতিয়া অকণমান চিটুৱেশ্যন ভাল হৈছে আগতকৈ।